পাত লুটিয়ালে বিভিন্নজন বীৰৰ নাম আমি দেখিবলৈ পাওঁ আৰু ইয়াৰ ভিতৰতে লাচিত বৰফুকনৰ নামো অন্যতম। অসম আৰু অসমীয়াৰ বাবে লাচিত বৰফুকন কেৱল এজন আহোমৰ সেনাপতি নাছিল, তেওঁ আছিল আমাৰ বাবে কৰ্তব্যনিষ্ঠা, সততা আৰু সাহসৰ এজন জাতীয় নায়কৰ প্ৰতীক। এই বীৰপুৰুষজনৰ জন্মদিন প্ৰতি বছৰে 24 নৱেম্বৰ তাৰিখত অসমত লাচিত দিৱস ৰূপে পালন কৰা হয় আৰু আজি লাচিত দিৱস উপলক্ষে মই এখন ঠাইলৈ যাবলৈ ওলাইছোঁ য'ত মহাবীৰ লাচিতৰ অলেখ স্মৃতি জড়িত হৈ আছে। নমস্কাৰ, মোৰ ইউটিউব চেনেললৈ আপোনাক স্বাগতম জনাইছোঁ। আপুনি হয়তো জানে বা যিসকল লোকে নাজানে মই তেওঁলোকক জনাব বিচাৰোঁ যে মহাবীৰ লাচিত বৰফুকনৰ সমাধিস্থল যোৰহাট জিলাৰ পূব দিশত অৱস্থিত হুলুঙাপাৰ নামৰ এটুকুৰা ঠাইত আছে আৰু আজি লাচিত মৈদামটো যোৰহাট জিলা প্ৰশাসনৰ উদ্যোগত আৰু লাচিত মৈদাম সংৰক্ষণ সমিতিৰ সহযোগত লাচিত দিৱস উদযাপন কৰিছে। আমি তালৈকে যাওঁ বোলক আৰু আপোনালোকক তাৰ দৃশ্য কিছু আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। মহাবীৰ লাচিতৰ জন্ম হৈছিল 1622 চনৰ 24 নৱেম্বৰত চৰাইদেউ। তেওঁৰ পিতৃৰ নাম আছিল মোমাই তামুলী বৰবৰুৱা। মোমাই তামুলী বৰবৰুৱা স্বৰ্গদেউ প্ৰতাপ সিংহৰ ৰাজসভাৰ এজন বিষয়া আছিল। ৰাজকীয় বিষয়াৰ সন্তান হিচাপে লাচিত বৰফুকনে সৰুৰে পৰা সামৰিক আৰু আনুষ্ঠানিক দুই ধৰণৰ শিক্ষাৰে পুষ্ট হৈছিল। মাৰ্চ 1671 চনৰ গুৱাহাটীৰ বৰ্তমান শৰাইঘাট দলঙৰ ওচৰত মোগলসকলে অসমত সাম্ৰাজ্য বিস্তাৰৰ বাবে অন্তিম চেষ্টাৰে ঐতিহাসিক শৰাইঘাটৰ ৰণত আহোম সেনাৰ সৈতে যুঁজত অৱতীৰ্ণ হৈছিল। সেই সময়ৰ আহোমৰ স্বৰ্গদেউ উদয়াদিত্য সিংহৰ অধীনত প্ৰধান সেনাপতি লাচিত বৰফুকনে নৰিয়া দেহাৰী মোগল সৈন্যক প্ৰতিহত কৰি অসম আৰু অসমীয়াৰ স্বাভিমান ৰক্ষা কৰিছিল। যুদ্ধৰ সময়ছোৱাতে যুদ্ধৰ বাবে গড় নিৰ্মাণৰ অৰ্থে লাচিত বৰফুকনে নিজৰ মোমায়েকক দায়িত্ব দিছিল, কিন্তু নিজ দায়িত্ব পালনত অৱহেলা কৰাৰ অভিযোগত দেশতকৈ মোমাই ডাঙৰ নহয় বুলি হেংদাঙেৰে মোমায়েকৰ শিৰচ্ছেদ কৰি দেশপ্ৰেমৰ নিদৰ্শন দেখুৱাইছিল। যুদ্ধ জয়ৰ পাছত 1672 চনত ৰাজধানীৰ ৰংপুৰত আয়োজিত এক বিজয় উৎসৱত অংশগ্ৰহণ কৰিবলৈ আহি থাকোঁতেই আধা বাটতে বীৰজনাৰ বিয়োগ হৈছিল। পৰৱৰ্তী সময়ত যোৰহাটৰ হুলুঙাপাৰতে বীৰজনৰ আহোম পৰম্পৰা অনুসৰি মৈদাম দিয়া হয়। মৈদামস্থলীতে লগ পাইছিলোঁ আমি বিকাশ সন্দিকৈ। বিকাশ সন্দিকৈ হৈছে দৈনিক জনমী কাকতৰ এজন স্থানীয় সংবাদদাতা আৰু আমি তেখেতৰ পৰা জানিব বিচাৰিছিলোঁ এই মৈদামটোৰ বিষয়ে কিছু কথা। পৰ্যটনস্থলী হিচাপে, পৰ্যটনৰ কেন্দ্ৰবিন্দু হিচাপে লাচিত মৈদামৰ যোনটো প্ৰাসংগিকতা, সেই প্ৰাসংগিকতাৰ সন্দৰ্ভত আপোনাৰ মতামত কি? হয়, এইটো আমাৰ ইতিমধ্যে
লাচিত মৈদামটো এটা পৰ্যটনৰ কেন্দ্ৰবিন্দু হৈ পৰিছে লাহে লাহে, কিন্তু আৰু হ'বলৈ বহুত বাকী আছে। কিন্তু অসম চৰকাৰে এই উদ্যোগ ল'ব লাগিব। অসম চৰকাৰে এইবছৰো ইয়াত ৰাজ্যিকভাৱে লাচিত দিৱস উদযাপনৰ যি প্ৰস্তুতি চলাইছিল সেইটো মুহূৰ্তত কিন্তু কিছু কাৰিকৰী কাৰণত বাতিল কৰা হৈছে। কিন্তু আমাৰ দেখা গৈছে যে ইয়াত অসমৰ বিভিন্ন প্ৰান্তৰ লোক আহি লাচিত দিৱস প্ৰদৰ্শন কৰে, ইয়াত পৰ্যবেক্ষণ কৰি যায়। লাচিত দিৱসটো লাচিত মৈদামটো সৰ্বাংগ সুন্দৰ কৰি গঢ়ি তুলিবৰ বাবে সকলোৱে সদিচ্ছা আছে। আৰু এই পৰ্যটন ক্ষেত্ৰ হিচাপে এইকাৰণে কৰিব পাৰি যে যোৰহাটত আপোনালোকে জানে যে তেতিয়া তদানীন্তন ৰাজ্যপাল এছ কে সিনহাই এইটো যে লাচিত মৈদামৰ প্ৰকৃত অৱস্থিতি হয় সেইটো তেওঁ ঠিয়াং কৰি চৰকাৰৰ পৃষ্ঠপোষকলৈ আনিছিল। এই পত্ৰতাত্ত্বিক বিভাগৰো যথেষ্ট কৰণীয় আছে, কিন্তু অকল তেওঁলোকে এইটো ঘোষণা কৰিলে নহ'ব। ইয়াৰ পূৰ্বতে এইটো এটা বিতৰ্ক হৈ আছিলে যে কলিয়াবৰতো এনেধৰণৰ এটা মৈদাম আছিলে, সেইটোকে লাচিত বৰফুকনৰ মৈদাম বুলি বহুতে কৈছিলে। কিন্তু পাছত বহুত পৰীক্ষা নিৰীক্ষাৰ গম পোৱা গ'ল যে হুলুঙাপাৰতেই অৱস্থিত, কিয়নো লাচিতে যেতিয়া শৰাইঘাটৰ যুদ্ধৰ পাছত ব্ৰহ্মপুত্ৰ নদীৰ ওপৰত তেখেতে মৃত্যুবৰণ কৰিছিলে, তেখেতক তেতিয়া ৰংপুৰত আমাৰ অসমৰ আহোম স্বাধীন আহোম ৰাজ্যৰ ৰাজধানী আছিল। গতিকে সেইসকল তেওঁলোকে ৰংপুৰত তেওঁ সমাধি দিবলৈ আনোতেই আমি জনশ্ৰুতিমতে যি বুৰঞ্জীত পাইছোঁ সেইমতে যে লাচিতৰ মৃতদেহ ইয়াত গেলি পচি যোৱাত ইয়াৰে পূব দিশত যি ৰজাৰ বংশধৰ আছিল সেইসকলৰ কাষতে তেওঁক সমাধি কবৰ দিয়াৰ বা মৈদাম দিয়াৰ চিন্তা কৰা হৈছিল। গতিকে সেই সূত্ৰে এই অঞ্চলতে মৈদাম দিয়া বুলি বুৰঞ্জীত আমি পাওঁ। গতিকে সেই বুৰঞ্জীৰ প্ৰমুখেদিয়ে আমি এইটো লাচিত বৰফুকন মৈদাম বুলি স্থিৰ কৰা হৈছে আৰু চৰকাৰে ইয়াত পৃষ্ঠপোষক লৈছে আৰু যথেষ্ট কৰণীয় আছে। যিহেতু অকল এখন সংৰক্ষণ সমিতিয়ে যিমান কৰি আছে ইয়াত বহুত দেখিছে, আপোনালোকে পাৰ্ক দেখিছে, ইয়াত ছাত্ৰ ছাত্ৰীসকলে যথেষ্ট খেলা ধূলা কৰে, বা আজি লাচিত দিৱস বুলিয়ে নহয় অন্যান্য দিনলৈও তেওঁলোকে বিনোদন কৰিবলৈ ইয়াত আহে, বা লাচিত মৈদামৰ প্ৰতি শ্ৰদ্ধা আছে, সকলোৱে মৈদাম চাবলৈ আহে। গতিকে ইয়াৰ এটা পৰ্যটনৰ কেন্দ্ৰবিন্দু হ'ব পাৰে, কিন্তু তাৰ বাবে কৰণীয় আছে। প্ৰত্নতাত্ত্বিক বিভাগৰ যি ইয়াত প্ৰয়োজনীয় ব্যৱস্থা তেওঁলোকে লোৱা দৰকাৰ বুলি আমি ভাবোঁ। যিহেতু ইয়াত এখন বাগিচা উদ্যান আছে, উদ্যানৰ চোৱা চিতাৰ বাবে এজন মালী বা চতুৰ্থ বৰ্গৰ কৰ্মচাৰীলৈ ইয়াত নিয়োগ কৰা অতি দৰকাৰ।